এটা ব্ৰেকিং নিউজ, নগাঁৱত নিশা আৰক্ষীৰ অভিযান, গোপন সূত্ৰৰ পম খেদি সোণৰ নাওসহ আটক কৰিছে এজনক, আৰু নগাঁৱৰ কঠীয়াতলীৰ পৰা আটক কৰিছে যুৱকজনক। গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম ইটৰ দৰ্শকসকলক। এটা ব্ৰেকিং নিউজ, নগাঁৱৰ কঠীয়াতলীত সোণৰ নাওসহ আটক কৰা হৈছে এজনক, এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত। আৰু নগাঁও আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি আটক কৰিছে যুৱকজনক, আৰু নিজামুদ্দিন নামৰ এজনক আৰক্ষী আটক কৰিছে। সবিশেষ জনাই আছো টাইমিটৰ দৰ্শকসকলক। আৰু গোপন তথ্যৰ ভিত্তিত চলিছিল অভিযান, আৰু অভিযানৰ পাছতেই সোণৰ নাওসহ আটক কৰিছে এজনক। আৰু টুবুকি গ্ৰান্তৰ পৰা সোণৰ নাওসহ নিজামুদ্দিনক আটক কৰা হৈছে। আমি দৃশ্যাংক দেখুৱাই আছো, আৰু এইগৰাকী হৈছে নিজামুদ্দিন। আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি নিশা অভিযান চলাইছিল, আৰু অভিযানত নগাঁৱৰ কঠীয়াতলীৰ পৰা নিজামুদ্দিনৰ সহ আটক কৰা হৈছে সোণৰ নাও। আৰু বৰ্তমান জেৰা অব্যাহত ৰাখিছে নিজামুদ্দিনক, আৰু নগাঁৱৰ কঠীয়াতলীত সোণৰ নাওসহ এজনক আটক কৰা হৈছে। আৰু গোপন সূত্ৰৰ পম খেদি আৰক্ষীয়ে অভিযান চলাইছিল, আৰু অভিযানত আটক কৰিছে নিজামুদ্দিনসহ সোণৰ নাও, আৰু টুবুকি গান্তৰ পৰা সোণৰ নাওসহ নিজামুদ্দিনক আটক কৰা হৈছে। মন্তব্য আছে, মন্তব্য শুনাম। আজি আমাৰ এটা ইনফৰ্মেশ্যন আছিলে, টুবুকিত এজন ব্যক্তিয়ে ছাছপেক্টেড গোল্ড, মানে মানুহক ঠগাই বিক্ৰী কৰি তেনেকৈ বিক্ৰী কৰাৰ এটা ডিচিশ্যন এটা লৈছিলে। সেই ইনফৰ্মেশ্যনটো আমাৰ হাতত আছিলে, আৰু এইটো ৰাতিপুৱাৰ পৰা চেষ্টা কৰি কৰি আজি গধূলি এতিয়া এইমাত্ৰ তেওঁ উদ্ধাৰ কৰিব সক্ষম হ'লোঁ। মানুহজনৰ নাম নিজামুদ্দিন, টুবুকি গ্ৰান্তৰ হয়, তেখেতৰ হাতৰ পৰা পোৱা গৈছে, বিক্ৰী কৰিব ওলাই থকা অৱস্থাত। কিমানমান হ'ব আনুমানিক? আনুমানিক ওজন 450 গ্ৰাম, 350 গ্ৰামৰ ওপৰত হ'ব। আৰু কোনোবা জড়িত আছে নেকি ছাৰ? তেখেতে লখিমপুৰৰ এজন ব্যক্তিৰ কথা কৈছিলে, কিন্তু ব্যক্তিজনৰ নাম নাজানে তেখেতে। বাহিৰত ইহঁতে এখেতসকলে বিক্ৰী কৰিব কৰাৰ কাৰণে অনলাইন যোগে, মানে মোবাইল নাম্বাৰত হোৱাটছআপত দেখুৱাই ইহঁতে এই বস্তুটো বিক্ৰীৰ কাৰণে, প্ৰলোভন দি বিক্ৰীৰ কাৰণে মানুহ মাতি আনে আৰু ইয়াতে বিক্ৰীৰ কাৰণে কামটো কৰে। আজি আমাৰ এটা ইনফৰ্মেশ্যন।